Okay, hello everyone, welcome to Pariksha Mitra. Hokolok Pariksha Mitra Sagatam janaisu. So Guwahati High Court 2021 jikhon paper hoisile সেই পেপাৰখন আমি সম্পূৰ্ণকৈ সলভ কৰি আছো ইয়াতে ইয়াৰ আগত অলৰেডি জিকে আৰু ম্যাথছ কমপ্লিট হ'ল জিকেৰ পোৰশন আৰু ম্যাথছৰ পোৰশন এটা আমি ইংলিছৰ পোৰশন কিটা কমপ্লিট কৰিম ইয়াৰ দুটা পাৰ্টত কৰাম ৰাইট এটা পাৰ্টত গোটেইখিনি আজি যিমানখিনি হ'ব সিনোনিম এন্টোনিম ব্ল্যাক এন্ড এটা আরসি আছে এটো নেক্সট পাৰ্টত কৰাই দিম হেটো আরসি টো দীঘল হয় ওকে সো কোনে কোনে এপ্লাই কৰিছে নে এপ্লাই কৰিব বুলি ভাবি আছে কমেন্ট কৰিব কোনে কোনে এপ্লাই কৰিলে কাৰ কাৰ এপ্লাই হৈ গ'ল এতিয়ালৈকে হেল্ল' সকলোক কোনে কোনে অলৰেডি এপ্লাই কৰিলে হেল্ল' সকলোক কৰিম স্যাৰ কালি ওকে এপ্লাই কৰিম মই আপোনাৰ ক্লাছ লম ওকে মুন বৰা ক্লাছ লব পাৰিব ক্লাছ অতি সোনকালে স্টাৰ্ট হৈ যাব সো ষ্টাৰ্টিংৰ পৰা লৈ লব পাৰিব মোৰ কম্পিউটাৰ নাই এপ্লাই কৰিব পাৰিম নাই নোৱাৰিব ৰাইট মিনিমাম 3 মাহৰ কম্পিউটাৰ লাগিব ৰাইট এপ্লাই কৰিব পাৰিব যদি কিবা প্ৰসেস হয় কিন্তু যদি চাকৰিও পাই যায় ডকুমেন্ট ভেৰিফিকেশনত আতৰাই দিব ওকে সো 3 মাহৰ মিনিমাম কম্পিউটাৰ ডিগ্ৰী লাগে আৰু আজিকালি কম্পিউটাৰ কৰি ৰখাটো ভাল যিমান ভ্যাকেন্সি আহিব আগন্তুক ADRE 3.0 হোক বিভিন্ন ডিপাৰ্টমেন্টত হোক তাত কম্পিউটাৰ বিচাৰে আজিকালি দিনটোত পেপাৰ ওয়ার্ক অফিসত পেপাৰৰ কাম কম হয় ম্যাক্স অফ দা টাইম ম্যাক্সিমাম আমি অফিসৰ কামখিনি আজিকালি ডিজিটাইজড হৈ গৈছে সো কম্পিউটাৰ স্কিল বা মিনিমাম 6 মাহ বা 3 মাহ কৰি ৰাখিব পাৰে 1 বছৰ কৰি ৰাখিব পাৰিলে আৰু ধুনিয়া ওকে সো লেটস স্টার্ট আৰু পলম নকৰাকে আৰু আমি সকলো জানো ইংলিশ সেকশনত যেটো গুৱাহাটী হাই কোৰ্টৰ JAA এৰ পোষ্ট আছে 367 টা নেকি এটা তো তাৰে ভিতৰত আটাইকৈ বেছি ওয়েটেজ কত আছে ইংলিশত আছে তাত 50 টা কোৱেশ্চন 50 মাৰ্কস ওকে সো মোস্ট ওয়েটেজ এটুতে দিয়া হৈছে আৰু ইয়াৰ কোৰ্স অতি সোনকালে আমাৰ এপত আহি গৈছে কোৰ্স এনৰোল কৰি ৰাখি দিব পাৰে আৰু ক্লাसेस অহা সপ্তাহৰ পৰা বা এই সপ্তাহৰ লাষ্টৰ পৰা ক্লাसेस অতি সোনকালে দেখা পাব সো ষ্টাৰ্টিংৰ পৰা জয়েন কৰিব যাতে পিছ পৰি না যায় জয়েন কৰিলে কি লাভ হ'ব ৰেগুলাৰ প্ৰেক্টিস PDF পাই থাকিব ৰেগুলাৰ ক্লাसेस পাব লাইভ ক্লাसेस ওকে এটা ডাইৰেকশন পাব কোনটো ডাইৰেকশনত প্ৰিপেয়াৰ কৰিব লাগে কি বস্তু চালে আমাৰ এক্সামত বেছি হেল্পফুল হ'ব ওকে সো আহিব পাৰে তাতে লাইভ ক্লাস ৰেকৰ্ডেড ক্লাস প্ৰেক্টিস PDF আৰু কোৰ্সৰ ভ্যালিডিটি 1 ইয়াৰ লৈকে থাকিব কোৰ্সৰ এপতে পাই থাকিব কোৰ্স ওকে প্ৰাইস কমাই দিয়া হৈছে আৰু এই যেটো প্ৰাইস কমকে ৰখা হৈছে এটো কেৱল এই 3-4 দিনৰ কাৰণে হয় তাত আমি এটো আমি কিমানত ৰাখি দিছো সিধাকে 549 200 ৰ ডিসকাউন্ট লঞ্চিং অফাৰত দিয়া হৈছে 200 মাইনাস হৈ যাব পারচেজ কৰোতে এটা কোড দেখা পাব 200 অফ তাতে টাচ কৰি দিব কুপন কোড এটো টাচ কৰাৰ লগে লগে 200 মাইনাস হৈ যাব আৰু 549 আহি যাব আৰু 10 টকা চাগে এটা বেংক চাৰ্জেস হয় সো 560 নে 65 হয় টোটাল ওকে সো চাব পাৰে যদি আহিব মন আছে গোটেই কমপ্লিট কোৰ্সেস যেনেকৈ আমি গ্ৰেড 4 গ্ৰেড 3 ক্ৰাশ কোর্স কৰিছিলো দেন আমি অসম পুলিচত ক্র্যাশ কোর্স কৰাইছিলো তাৰপৰ যথেষ্ট লাভ হৈছে যথেষ্ট সংখ্যক এসপাইৰেন্টছে পাস কৰিবলৈ সক্ষম হৈছে সো আশা কৰো ইয়াতেও যথেষ্ট সংখ্যক পাস কৰিব যদি আমি কোৱা মতে আপোনালোকে ফলো কৰে নিশ্চয় পাস কৰিব ওকে সো আৰু এইটো ক্লাसेस অলৰেডি চলি আছে এপত যি সকলে ADRE 3.0 টাৰ্গেট কৰি আছে নতুনকে আহিছে কম্পিটিটিভ ফিল্ডত কম্পিটিটিভৰ এক্সাম দিব ভাবি আছে ৰিসেন্ট গ্ৰেজুৱেচন কমপ্লিট হৈছে তেওঁলোকৰ বাবে বেষ্ট হয় আৰু যিসকল এতিয়ালৈকে কনসেপ্টই ক্লিয়াৰ হোৱা নাই ৰাইট অকল MCQ কৰি আছে কেনেকৈ কনসেপ্ট ক্লিয়াৰ কৰিব লাগে সো ইয়াতে আহিব পাৰে ইয়াতে গোটেই কোৰ্স GK GS ইংলিশ ম্যাথ ৰিজনিং একেবাৰে বেসিক কনসেপ্টৰ পৰা যেনেকৈ সৰু লৰা ছোৱালীক শিকোৱা হয় তাৰ তেনে ধৰণে আমি একেবাৰে জিৰোৰ পৰা আৰম্ভ কৰি এক্সাম লেভেলৰ কোৱেশ্চন লৈকে ডিসকাস কৰি আছো সো তাতে আৰু ধুনিয়াকৈ দেখা পাব বস্তুবোৰ এটো আমাৰ আপকামিং এক্সাম হয় যিবিলাক 2026 ত হ'ব এটো লেংদি কোৰ্স হয় 6 মাহৰ লাইভ কোৰ্স চলিব আৰু এটো সাগে অফাৰ চলি আছে 799 আছিল 699 ত পাই যাব এই আজি সাগে লাষ্ট নেকি তো চাই লব এই হিচাপত কোনটো যেটো এপ্লাই কৰিছে ওকে ফাৰ্স্ট কোৱেশ্চন আহি গল অন স্ক্ৰিন কি ওলাব দিছে চাই লওক কি কৰিব দিছে চুজ দা কারেক্ট ওয়ার্ডস টু ফিল দা ব্ল্যাঙ্ক ফিল ইন দা ব্ল্যাঙ্কস হয় সো আমি খালি ঠাইত কি বহালে এটো কারেক্ট হ'ব টার্ন দা লাইটস ড্যাশ বিফোর ইউ গো টু বেড ওকে টোপনি যোৱাৰ আগতে লাইট কি কৰি দিব লাগে off on out down okay so put on sorry lights on কৰিলে কি বুজায় on হোৱা বুজায় so before you go to bed টোপনি যোৱাৰ আগতে off হ'ব option B is the correct answer or double F off এটো কি বুজায়
নুমাই দিয়া বন্ধ কৰি দিয়া হেতু বুজায় সো অপশন বি ইজ দা কারেক্ট आंसर ওকে চলো নেক্সট বি ইজ দা কারেক্ট आंसर সকলো आंसर ট্রাই কৰিব আৰু সকলো এবাৰ লাইক কৰি দিব ৰাইট 30 40 জন আহি গৈছে লাইভত সকলো সোনকালে এটা লাইক কৰি দিয়ক যাতে আমাৰ জোশটো থাকে অসম পুলিচৰ ক্ষেত্ৰত জোশ আছিল মনত আছে নে নাই সকলোৱে সেই হিচাপত সেই জোশত আহিব লাগে আৰু आंसर এটেম্প্ট কৰিবলৈ চেষ্টা কৰিব লাগে এটো এক্সাম নহয় ইয়াত ভুল হলেও একো নহয় ভুল হলে আমি শিকিবহে পাৰিম নেক্সট আই কি লিখিছে ইজ নট লাৰ্নিং সুপিৰিয়ৰ ওয়েলথ ওকে সুপিৰিয়ৰ সদায় মনত ৰাখিব সুপিৰিয়ৰ জুনিয়ৰ সিনিয়ৰ এইকেইটাৰ লগত সদায় কি লাগে ৰাইট সুপিৰিয়ৰ সিনিয়ৰ জুনিয়ৰ এইকেইটাৰ লগত সদায় কি বহে পিছত সদায় টু বহে মনত ৰাখিব সুপিৰিয়ৰ টু ওকে সিনিয়ৰ টু জুনিয়ৰ টু তো এইকেইটা প্ৰায় এক্সামত দেখা পাও আমি এক্সামিনাৰ উঠাই দিয়ে সো অপশন ডি হ'ব কারেক্ট आंसर 2 হয় সুপিৰিয়ৰ টু ওকে yes ইনফেৰিয়ৰো বাকি আছে ইনফেৰিয়ৰ সুপিৰিয়ৰৰ অপোজিট ইনফেৰিয়ৰ টু ইয়াৰ লগতো টু বহে ওকে প্ৰায়ৰৰ লগতো টু বহে এক্স্যাক্টলি ওকে এইবিলাক ফিক্সড প্ৰিপজিশন হয় নেক্সট এটোৰ आंसर কি হল অপশন ডি হ'ব ইয়াৰ কারেক্ট आंसर ডি যি সকলে কৰিছে পারফেক্ট आंसर ওকে কনসেপ্ট ওয়াইজ বুজাবনে yes কনসেপ্ট ওয়াইজ বুজাম তাতে চ্যাপ্টার ওয়াইজ ক্লাसेस চলিব ওকে জিকে ম্যাথছ হোক ইংলিশ হোক আৰু ৰিজনিং হোক নেক্সট এটো কৰিলো নেকি আমি কৰিলো নেক্সট ওকে the students are told to dash these words in the dictionary students of ছাত্ৰ ছাত্ৰীক এটা ওয়ার্ড এটা শব্দ ডিকশনাৰীত বিচাৰিবলৈ দিছে সো ইয়াত কি বহিব look down look up look into look after so look down কি বুজায় okay so look up look into or look after look after মানে কি বুজায় কেয়ার করা বুজায় look after look into কি বুজায় ইনভেস্টিগেট করা বুজায় ইনভেস্টিগেট okay look up মানে সার্চ করা বুজায় তো ইয়াতে কি বহিব আমাৰ the students are told to ডিকশনাৰীত শব্দটো সার্চ কৰিবলৈ দিছে অপশন বি হ'ব কারেক্ট आंसर look up okay so look up কোনে কোনে কৰিছে আসামিসও লাগে সব yes আসামিসও পাই যাব কমপ্লিট সিলেবাস রাইট সম্পূৰ্ণ সিলেবাস পাব টেনশন কৰিব নালাগে এটা যদি ক্র্যাশ কোর্স লঞ্চ কৰা হয় সম্পূৰ্ণ সিলেবাসৰ সৈতে আমি লঞ্চ কৰিম আৰু বেস্ট অফ দা বেস্ট কন্টেন্ট আৰু মেটেৰিয়েলস পাব তাতে look up yes very good so option b is the correct answer এইটা লিখি দিব রাইট যেতিয়া নিশ্চয় সাইডত লিখি দিব ইয়াৰ অৰ্থ কি হয় লিখি দিয়া হৈছে look up look into look after next we always dash your team at cricket আমি সদায় তোমাৰ টিমক ক্ৰিকেট খেলত পৰাস্ত কৰো overcome কেতিয়া ইউজ কৰা হয় overcome আমি ইউজ কৰো কিবা চ্যালেঞ্জেছৰ ক্ষেত্ৰত ৰাইট কিবা চ্যালেঞ্জ overcome কৰা হয় তো হেতু তেতিয়া ইউজ কৰা হয় beat conquer কিহৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় এটো যুদ্ধৰ ক্ষেত্ৰত ৰাইট war তেতিয়া conquer বুলি আমি ইউজ কৰো ওকে beat and defeat beat মানে পৰাস্ত defeat মানেও পৰাস্ত ওকে সো ইয়াতে কি হ'ব ইয়াতে always correct answer হ'ব beat ৰাইট খেলৰ ক্ষেত্ৰত পৰাস্ত beat অপশন বি প্ৰপাৰ आंसर হ'ব ইয়াতে আৰু বাকি কেটা বিভিন্ন ক্ষেত্ৰত ইউজ হয় ওকে ADRE 3.0 কেতিয়া পৰা স্টার্ট হৈছে প্লিজ ৰিপ্লাই 1 মান্থ হ'ব 1 মাহ হৈছে বেছি ক্লাसेस নাই হোৱা পাই যাব আগৰ ক্লাसेस বোৰ ৰেকৰ্ডেড পাই যাব ওকে যিমান ক্লাস হৈ গৈছে বেছি নাই হোৱা ম্যাথছৰ 3টা 4টা চ্যাপ্টাৰ হৈছে 4 নম্বৰ চ্যাপ্টাৰ চলি আছে ৰিজনিংটো এনেকে ব্লাড ৰিলেশন চলি আছে তাতে আৰু জিকেট অসমৰ এনশিয়েন্ট পাৰ্ট কেটা হৈছে ইন্ডিয়ান পলিটি দুটা ক্লাস হৈছে সো এটা চাই লব পাৰিব এটাও কভার আপ কৰি লব পাৰিব সময় আছে হাতত we always dash your এটো হৈ গল always dash your team students are not prepared that kind of questions okay raswali ছাত্ৰ ছাত্ৰী তেনে ধৰণৰ কোৱেশ্যনৰ বাবে প্ৰিপেয়াৰ্ড নহয় okay কুপন কোডটো কবচোন কোনটো কাৰণে ভাৰত okay prepared কি বহিব prepared for prepared to prepared with prepared on yes prepared for right প্ৰস্তুতি prepared for কি বুজায় প্ৰস্তুতি বুজায় ইজি আছিল এইটা সহজে আছিল ইমান টাফ নাই নেক্সট okay choose the correctly spelled word সঠিককে কোনটো লিখা হৈছে কোনটো শব্দ সঠিককে স্পেলিং
চেক হয় এটো সো স্পেলিং চেকৰ ইয়াতে কোনটো হ'ব সো সার্কাস্টিক SARCASTIC সার্কাস্টিক sarcastic so কোনটো হয় কমেন্ট কৰা which one is the correctly spelled word try কৰা answer ahi ase TIC ne TIK yes TIC C ahi ase C te ase niki TIC yes option C is the correct answer sarcastic okay spelling check hoy eto spelling check boli koa hoy option C is the correct answer next choose the correctly spelled okay equanimous ekita dekhiye bhul lagi ase hoy na nai to koa correct answer ki hobo which one is the correctly spelled word comment kori jiba eto to bohotor cheating koribo pare right kenake cheating hoy class ot কারণ আধা টাইপ করার পিছত তো যেটো আমার হেৰি আছে না টাইপ কৰো যত আমি কিবোর্ড রাইট কিপ্যাড বা কিবোর্ড তো তাতে তো आंसर আহিয়ে যায় রাইট কমপ্লিটলি আহি যায় হয় না না অপশন এ ইজ দা কারেক্ট आंसर ইয়াতে তো সিটিং হৈ যায় এটো ক্লাছত কারণ আধা आंसर আধালৈ টাইপ কৰাৰ পিছত গুটেখিনি তো আহিয়ে যায় ওকে সো অপশন এ ইজ দা কারেক্ট आंसर এতিয়া এটো সম্পূর্ণ ওয়ার্ড না লাগে মুখ রাইট आंसर কৰোতে সম্পূর্ণ ওয়ার্ড কৰিব না লাগে only A B C D এটো লাগে মুখ রাইট आंसर কৰোতে সম্পূর্ণ आंसर মুখ না লাগে কারণ আধা টাইপ কৰাৰ পিছত বাকিখিনি আহিয়ে গল সম্পূর্ণ आंसर ডাইরেক্ট কৈ দি आंसर কব না লাগে জাস্ট অপশন নাম্বাৰটো কব লাগে A B C D কোনটো হয় ওকে তথাপিও কৰিব পাৰি ইয়াতে নেক্সট ওকে চুজ headache মুৰৰ বিষ কোনটো হয় only option ha এটো তো অপশন ইমান কিটা ভুলে একিটা দেখিয়ে গম পাইছো একিটা ভুল আছে রাইট headache option A is the correct answer headache okay so option A is the correct answer chalo next question saw ami ki ase choose the correctly spelled word bouquet to কোনটো হয় bouquet perfect word পরীক্ষাত মোবাইল নিব দিলে ভাল হলে হয় পরীক্ষাত মোবাইল নিব দিলে তো হল আৰু গুটে কিটা 100 out of 100 ওকে আৰু আজিকালি জি AI আহিছে BOUQUET okay very good so কত আছে এটো অপশন বি আছে right option B is the correct answer BOUQUET okay B is the correct answer okay so benefited or kuntu correct hobo BENEFITTED benefited benefited ADRE coupon code তাতে শো কৰা নাই নেকি PM 100 rupees ডিসকাউন্ট PM 100 এটা শো কৰিব ওকে যদি শো কৰা নাই ক্লাছৰ পিছত চেক কৰিবা মই আকৌ লগাই দিম benefited BENEFITTED yes option A is the correct answer benefited option A hobo perfect next okay choose the correct words substitute okay one word substitute boli kobo paru ami okay one word substitution one who possesses many talent এজন ব্যক্তিৰ যাৰ বহু ট্যালেন্ট আছে তাক কি বুলি কোৱা হয় exceptional noble versatile gifted what is the correct answer এজন ব্যক্তিৰ যাৰ বহুত ট্যালেন্ট আছে বিভিন্ন ক্ষেত্ৰত বিভিন্ন ফিল্ডত কাম কৰিব পাৰে ট্যালেন্ট আছে তাক কি বুলি কোৱা হয় versatile বুলি কোৱা হয় option C is the correct answer okay versatile noble কাক বুলি কোৱা হয় নোবেলৰ অৰ্থ কোনে কোনে জানা কোৱাচোন নোবেলৰ অৰ্থ কোনে কোনে ক'ব পাৰিব নোবেল মানে কি anyone answer নাই দেখোন okay so বিয়াৰ আগত
বিয়াৰ আগত মানে কি প্ৰাপ্তবয়স্কৰ আমি ছোৱালী বুলি ক'ব পাৰো নিবল ৰাইট প্ৰাপ্তবয়স্কৰ ছোৱালী নিবল বুলি কোৱা হয় বিয়াৰ সময় হোৱাৰ বিয়াৰ উপযুক্ত হোৱা নিবল one who eats everything যিজনে আটাই বস্তুবোৰ খায় ৰাইট সকলো বস্তু খায় তো তাক কি বুলি কোৱা হয় omniscient omnivorous omnipotent insolvent সব খায় কি বুলি কোৱা হয় primarily describe a woman who is suitable for marriage exactly omnivorous yes option B is the correct answer option B hobo correct answer clear eto ami সকলোৱে জানো তার কুপন কোড ইউজ কৰিলে ডিসকাউন্ট পোৱা নাই মোৰ 76 গেসি পেমেন্ট টু ডিসকাউন্ট পোৱা নাই ওকে চেক কৰাই দিম বাৰু সো omniscient কি হয় ৰাইট এজন ইয়াক কি বুলি কোৱা হয় যিজনে আটাই বস্তু খায় ৰাইট আটাই সকলো বস্তু খায় আৰু omniscient কাক কোৱা হয় omniscient যিজনে সকলো বস্তু জানে ৰাইট অল নোয়িং যিজনে সব জানে তাক omniscient বুলি কোৱা হয় ওকে insolvent কাক বুলি কোৱা হয় ওকে insolvent মানে debt right debt আমি সব debt দিব নোৱাৰা ঋণ দিব নোৱাৰা insolvent okay all knowing yes all know যিজনে সকলো জানে তাক omniscient আৰু যিজনে সকলো খায় তাক omnivorous that which cannot be done without যেটোৰ অবিহনে আমি কামটো কৰিব নোৱাৰি ইয়াক কি বুলি কোৱা হয় that which cannot be done without okay indispensable impossible irrevocable impracticable so that cannot be done without যাৰ অবিহনে কামটো সম্পূৰ্ণ নহব তো ইয়াক কি বুলি কোৱা indispensable বুলি কোৱা হয় that option A is the correct answer okay impossible to জানা impossible কি হয় okay আৰু impracticable কি হয় যাক প্ৰেক্টিস কৰিব নোৱাৰি impossible নহব indispensable হ'ব যাৰ অবিহনে কামটো কৰিব নোৱাৰি okay option A আহিছে ধুনিয়া next a word no longer in use এটা শব্দ যাৰ এটা কোনো ব্যৱহাৰ নাই ৰাইট মানে আউটডেটেড হৈ গৈছে এক্সপায়াৰ্ড হৈ গৈছে এনে ক'ব পাৰো আমি obsolete ancient exotic primitive কি বুলি কোৱা হয় a word no longer in use এতিয়া ইউজ কৰিব আৰু ইউজ নহয় এতিয়া কি হৈ গল এক্সপায়াৰ হৈ গল বুলি ক'ব পাৰো আউটডেটেড হৈ গল বুলি ক'ব পাৰো synonyms ৰাইট so yak one word কি বুলি কম আমি ancient মানে পুৰণি exotic মানে কি exotic মানে কোনে ক'ব পাৰিব exotic অৰ্থটো কি আছিল primitive মানে ই প্ৰাচীন বুজায় exotic কি বুজায় wordটো এক্সপ্লেইন কৰিব পৰা নাই exotic in the exotic answer নহয় obsolete হ'ব answer যেটো option A is the correct answer obsolete right obsolete যাৰ এক্সপায়াৰ হৈ গল বা এতিয়া আজিৰ দিনত ইয়াৰ কোনো ব্যৱহাৰ নাই obsolete বুলি কোৱা হয় okay exotic শব্দটোৰ অৰ্থ কোনোবাই কোৱা exotic okay আহা নাই আহিলে কৈ দিম ক্লিক কৰা নাই এতিয়া মানে বুজি পাইছো বুজাব পৰা নাই তেনে অৱস্থা হৈ আছে exotic anyone এটা হিং দিয়া কোনোবাই মোক okay let's see next murder of newborn child okay কেঁচুৱাক হত্যা কৰা এক কি বুলি কোৱা হয় ফাৰ্ট্ৰিসাইড ইনফেন্টিসাইড হোমিসাইড ৰেজিসাইড কি বুলি কোৱা হয় মাৰ্ডাৰ অফ নিউবৰ্ন চাইল্ড কেঁচুৱাৰ হত্যা ইয়াক কি বুলি কোৱা হয় ইনফেন্টিসাইড yes option B is the correct answer ইনফেন্টিসাইড বুলি কোৱা হয় ফাৰ্টিসাইড বুলি কাক কোৱা হয় ফাৰ্ট্ৰিসাইড কি হয় killing own brother killing one's brother নিজৰ ভাইটিক হত্যা কৰা ইয়াক কি বুলি কোৱা হয় ফাৰ্ট্ৰিসাইড হোমিসাইড মানুহক হত্যা কৰা killing human মানুহক হত্যা কৰা বুজায় ওকে ৰেজিসাইড killing কাক ৰেজিসাইড কি হয় killing king or queen ৰজা বা ৰাণীক হত্যা কৰা queen okay and movement in which we get mutual understanding between one and another etu ki online opra search korisa okay okay chalo next etu hoy gol to ফাৰ্টিসাইড মনত ৰাখিব ফাৰ্ট্ৰিসাইড কি বুজায় নিজৰ ভাইটিক হত্যা কৰা ইনফেন্টিসাইড নতুন কেঁচুৱা নিউবৰ্ন চাইল্ড হত্যা কৰা হোমিসাইড মানুহক হত্যা কৰা
regicide, killing king or queen. Okay, next eto hoy gol murder of newborn child. Next, shows the correct meaning of the following. hard pressed শব্দটোৱে কি বুজাইছে? hard pressed এই শব্দটোৰ অৰ্থ কি হ'ব? hard discipline in difficulties. Okay, bewildered, insulted. So hard press কি বুজায়? hard discipline নবুজায়, এটো বুজায় in difficulties, কঠিন পৰিস্থিতি, hard pressed. Okay, আৰু bewildered কি বুজায়? এটো বুজায় confused হোৱা, confused. Okay, insulted to জানা insult কি হয়? Right, অপমান কৰা, insult, তিৰস্কাৰ কৰা, insult হয়. Okay, the pros and cons. এটো কি হয়? the pros and cons. Right, pros and cons কেতিয়া ব্যৱহাৰ কৰোঁ আমি? যিকোনো এটা বস্তুৰ ভাল দিশো থাকিব পাৰে, বেয়া দিশো থাকিব পাৰে। সো ইয়াক শৰ্টত আমি pros and cons বুলি কওঁ, হয় না? সো ইয়াৰ কি হ'ব? good and evil. Okay, good and evil, former and later, for and against a thing, foul and fair. Okay, good and evil, yes, for and against a thing. So try kora ki answer ahibo. How do you remember all this thing? Now 5 years hoy gol class korwa to dekhi ahi jay GK maths 5 বছৰ পৰা যদি এটা কাম কৰি থাকা তেতিয়া আৰু কি লাগিব? কোৱেশ্চন দেখিলে মনত পৰিব এটো ওকে। সো 10 লেভেলৰ প্ৰেক্টিস কৰিব লাগিব। So what does it means? So here the pros and cons, the হৈছে for and against a thing, right? for তাৰ বাবে আৰু তাৰ বিপৰীতে। ওকে, ইয়াৰ same answer same sense বুজাই আছে good and evil, কিন্তু এটো proper answer নহব। ওকে, former and later, former মানে কি? আগৰ বস্তু, later মানে পিছৰ বস্তু, foul and fair, foul মানে কি? কিবা এটা খেলত আমি ফাউল দেখো, ফাউল মানে কি বুজায়? মানে নিয়মৰ বাহিৰে কৰা, তেতিয়া আমি ফাউল বুলি কওঁ, ৰাইট? আৰু ফেয়াৰ মানে সঠিক নিয়মে চলি থকা, ইয়াক ফেয়াৰ বুলি কোৱা হয়। ওকে, আপুনি চাকৰি কৰে নে? ইয়েছ আই ডু। 2 বছৰ হৈ গ'ল। something up one's sleeve. ওকে, সো ইয়াৰ অৰ্থ কি বুজায়? something up one's sleeve, এটো চাই আনসাৰ কৰিব পাৰিবনে কোনোবাই? something up one's sleeve, what does it mean? Is something up one's sleeve. Answer photo to sai answer koribole chesta kora. I can speak in English but my grammar is okay. Ki kori pare education department of ADRE 1.0 পোৱা grade 3 with computer, তাত মই দুটা ক্ৰেক কৰিছো, right? 1.0 graduation with computer and HS science যেটো আছিল তাতে। ওকে, সো এ প্ৰফিটেবল প্ল্যান নো, এটো সোৱা এটা সিক্ৰেট বস্তু হাতৰ পৰা ওলাই আছে, ৰাইট? লুকুৱাই ৰাখিছিলে। সো সামথিং আপ ওয়ান স্লিভস মানে এটা সিক্ৰেট প্ল্যান, ৰাইট? অপশন ডি, এটো চাই দেখাব পাৰিছা, ভিতৰৰ পৰা ওলাই আনিছে, লুকাই ৰাখিছিলে, হয় না? সো অপশন ডি ইজ দ্য কাৰেক্ট আনসাৰ, এ সিক্ৰেট প্ল্যান। মনত থাকিব এতিয়া। Okay, chalo next. Okay, to keep the ball rolling. To keep the ball rolling ki bujay, right? To keep the conversation going, to make the best use of, to earn more and more, to work constantly. So to keep the ball rolling, yeah, ki bujay? To keep ball rolling e bujay je conversation kotha botara choli thakibole dia, to keep the ball rolling, right? To keep the conversation going, option A is the correct answer. To make the best use of, to earn more and more, to work constantly, no. Okay, moi sir HS aru degree to paper clear hoise ebar, very good moon. Okay, eta computer skill bhalke diba aru final selection loi ahi jwa. To take with a grain of salt, yeah, to take with a grain of salt, yeah, etu ki bujay, right? To take wholeheartedly, to take seriously, to take with reservation, to quarrel over trifles. So here ki bujay? To take with a grain of salt মানে মনত অলপ, রিজার্ভ মানে কি?
অলপ ইয়াৰ বিষয়ে মানে কোনোবাই কিবা এটা ক'লে সেইটো সম্পূৰ্ণৰূপে বিশ্বাস নকৰা অলপ হলে ইয়াৰ বিষয়ে এটো হবনে নাই এনা ধৰণৰ মনোভাৱ ৰখা ৰাইট অলপ ৰিজাৰ্ভ ৰখা সো এটোৱে বুজায় টু টেক উইথ এ গ্ৰেইন অফ সল্ট টু টেক উইথ ৰিজাৰ্ভেশন অপশন সি ইজ দ্য কাৰেক্ট আনসার ওকে এনা ধৰণৰ মনোভাৱ ৰখা ইয়াকে বুজায় টু টেক উইথ এ গ্ৰেইন অফ সল্ট okay so choose the most preferable sentence yet sentence dise so kuntu perfect correct hoy ase nobody will treat people kindly if he does not want to play in his team okay so nobody will want to treat people if he does not play with his team sense bana nai kono sense nai yet nobody will want to play in his team if he does not treat people kindly option c hobo pare let's check option d ki hoy if he does not treat people kindly nobody will play to want his team option c is the correct answer right nobody will want to play in his team kunobai teur teamot khelibo nibisare jodi hi teulokor logot bhalke byabohar nokore right so option c is the correct answer perfect sense boni ase baki eta sob ulot palot hoy ase okay want to yes want to logot 2 ase option c ahi ase very good next কিছুমান বস্তু মন কৰিবা কৰবাত উলট পালট দি থাকে তো সেইকিটা ধৰিব পাৰিলে হৈ গল একে সেন্সত বেছি হৈ গল নেকি এটো অপচন এ হয় A B C D so the teaching staff would have taken lectures regularly had they known that the principal would know about it many irregularities were found in their lectures by the principal and he could not be disregarded them the teaching staff must take their lecture regularly when are asked by the principal when are asked eto ene sense no boronai when are asked kak when they hobo lagisile eto ene incorrect hoy ase when they are asked hobo lagisile the teaching staff had taken the lectures regularly had they known that the principal would come to know about it okay option kuntu correct sense boni ase the teaching staff had taken regularly known by the principal would come to know about it. Staff had taken the lecture regularly had they known okay that the principal would come to know about it the teaching staff would have taken here to sense correct as a sentence right future perfect would have taken past participle to ase then the principal would lectures regularly had they known that the principal would know about it would come to know would know so either option A or D কোনটো কারেক্ট আনসার হ'ব had taken প্রশ্ন এটুৱে হয় কোনটো কারেক্ট সেন্টেন্স আছে হেতু বিচাৰি উলিয়াব লাগে একে সেন্সত প্ৰশ্ন হয় right about it so option A is the most common sense বনাই আছে right ইয়াৰ ইয়াত আমাৰ যেটো tense correct আছে right would have তাৰপিছত past participle আছে take took taken ত আছে okay had they known and principal would know about it এটো ঠিক আছে so option ইয়াতে sentence correct আছে tense correct আছে many irregularities were found in their lectures by the principal and he could not be disregard them disregarded hoy ase the teaching staff must take their lectures regularly when are asked when they are asked hobo lagisile etu wrong hoy ase the teaching staff had taken the lectures regularly had they know double had ব্যবহার hoy ase okay had they known okay if hobo lagisile yate tete sentence to correct hole hoy okay chalo next age badho had two times nahi exactly etu option d ta hi asile ei karone etu answer na hoy had dubar repeat hoy asile unfortunately okay unfortunately na hoy right unfortunately ki hoy fortunately direct bohe unfortunately na hoy etu the anyway answer first line to answer eliminate hoy jabo fortunately in 37 bomb blast only 5 lives were lost etu correct hobo pare baki kita check kora in 37 bomb blast fortunately hoday agot bohabo lage tetia sentence proper meaning ahe okay so in 37 bomb blast only 5 lives were fortunately lost option A is the correct answer fortunately in 37 bomb blast right bhagyo bokhoto
37টা বম ব্লাস্টৰ ভিতৰত মাত্ৰ 5 জনৰ জীৱন গৈছে ৰাইট অপচন বি ইজ দ্য কাৰেক্ট আনসাৰ ওকে অপচন বি হ'ব কাৰেক্ট আনসাৰ নেক্সট ৰাদাৰ এগেইন কোনটো কাৰেক্ট সেন্টেন্স হ'ব এ বি সি ডি দিয়া আছে অপচন এ অপচন বি অপচন সি অপচন ডি ট্রাই কৰা ৰাদাৰ আই ওয়াজ ইমপ্ৰেসড বাই the manner of the speaker rather than rather logo than lage than কত আছে সেইটো বিচাৰি উলিব rather than I was impressed rather by the manner of the speaker than by his matter I was rather impressed by the manner of the speaker than his matter I was impressed by the manner of the speaker rather than his matter option D is the correct answer একে লগতে আছে okay rather than exactly APSC paper নেকি নহয় okay এনে সেন্টেন্স কারেক্ট দিয়ে পাঁচটা মান দিয়ে আৰু এটা আছে the receptionist should answer courteously right courteously বুলি কয় courteously মানে কি polite behavior নম্ৰ ভাবে the questions of should answer the receptionist should answer the receptionist courteously should answer the questions of all callers the receptionist okay receptionist option C the receptionist courteously must answer the questions right নম্ৰ ভাবে answer কৰিব লাগে what are asked by the caller ji caller সকলে ji খুদিব তাৰ নম্ৰ ভাবে answer কৰিব লাগে এটো সেন্টেন্স ঠিকই আছে the receptionist courteously must answer the questions of all the callers so option C is the most common বহুত টান লাগিছে কোৱেশ্চন বোৰ চাই বিশেষকে ইংলিশৰ পাৰ্টটো কিছুমান কোৱেশ্চন দিব ৰাইট 50 ৰ ভিতৰত 40 কৰিব পাৰি তথাপি 50 ৰ ভিতৰত 40 কৰিব পাৰিব যদি প্ৰিপাৰেচন সঠিক পথত লৈ যোৱা এটা দুটা কোৱেশ্চনটো টাফ দিব এনে নহয় যে 100ত 100 কারেক্ট আনসার দি দিব সহজ দি দিব এটা ইয়াত চোৱা ইয়াক কি উলাব দিছে অপোজিট এন্টোনিম আউটৰেজিয়াছৰ অৰ্থ আৰু ইয়াৰ অপোজিট সেন্টেন্স অপোজিট ওয়ার্ড টু কি হ'ব ওকে আউটৰেজিয়াছ জাস্টিফায়েবল লাস্টি জলি উইকেড আউটৰেজিয়াছ মানে কি ইংলিশ the grammar changer here yes english ইয়াতে যেসকল ইংলিশ স্ট্রং আছে পাই যাব outrageous কি বুঝায় রাইট ডম অলপ হেৰি টাইপৰ অ্যাঙ্গাৰ টাইপৰ ৰাইট জাস্টিফাই নকৰা তেনে ধৰণৰ বস্তু বুঝায় outrageous অপচন ইয়াতে ইয়াৰ অপোজিট কি হ'ব জাস্টিফায়েবল অপচন এ ইজ দ্য কারেক্ট আনসার রাইট outrageous ইংলিশ খিনি চাই দিব যিমান পাৰে ওকে ইংলিশ খিনিটো তাতে কৰাম ক্লাস কৰাম সেই কাৰণে তাৰ কাৰণে সেপাৰেট ক্লাস কৰোৱা হৈছে কাৰণ সেপাৰেট ক্র্যাশ কোর্স লঞ্চ কৰা হৈছে JAA এর কাৰণে কাৰণ তাত আমি আমাৰ একেবাৰে বেছি ফোকাস কত থাকিব লাগে ফোকাস আমাৰ কত ইংলিশত বেছিকে লাগিব কিয় কাৰণ তাত 50% যেটো আমাৰ সিলেকশন হ'ব তাৰ 50% মার্ক অকলে ইংলিশে লৈ বহি আছে হয় না নাই বাকি আমাৰ জিকে আৰু কম্পিউটাৰ মিলাই জিকে এন্ড কম্পিউটাৰ তাতে আমাৰ only 30 marks হয় আৰু লাস্ট কি আছিল এপ্টিটিউড ম্যাথছ আৰু ৰিজনিং মিলাই 20 marks so most weightage কত আছে ইয়াতে আছে লগতে এছামিজ ল্যাঙ্গুৱেজ okay so what is the correct answer chose the correct answer outrageous হৈ গল এটো কৰিলো আমি next okay in speed মানে কি বুঝায় in speed tasteless right in speed মানে কি বুঝায় tasteless বুঝায় কোনো টেস্ট নাই inspired by in speed বুলিও কয় so what is the correct answer colorful colorless dull tasty so অলপ আগতে গলো in speed মানে tasteless so ইয়াৰ বিপৰীত কি হ'ব tasty হ'ব option D is the correct answer okay লিখি ৰাখি দিব যদি পাহৰি যায় ইনস্পেক্ট কি আছিল ওকে এজিটেট কি হয় প্লিজ এজিটেটৰ বিপৰীত কি আমাৰ উলাব লাগে প্লিজ ডিস্টার্ব পেসিফাই রোজ ওকে এজিটেট মানে কি বুঝায় এজিটেট মানে ডিস্টার্ব কৰা রাইট অশান্ত পৰিবেশৰ সৃষ্টি কৰা এটো এজিটেট বুঝায় ওকে সো ইয়াৰ বিপৰীত কি হ'ব শান্ত পৰিবেশ তো কৈ দিয়া হিন্ট দি দিলু यस অপশন সি হ'ব কারেক্ট আনসার পেসিফাই নম্ৰভাৱে শান্তভাৱে ৰাইট পেসিফাই নেক্সট ডিসেন্টৰ অৰ্থ আৰু অৰ্থ জানিলে আমি উলাব পাৰি ৰাইট ডিসকৰ্ড
disagreement, unacceptable agreement. Dissent মানে কি? Dissent মানে কি বুঝায়? Disagree কৰা বুঝায়, right? Agreement, disagreement. তো ইয়াৰ অপোজিট কি হ'ব? Dissent ইয়াৰ অৰ্থই বুঝায় disagreement. ইয়াৰ অপোজিট কি হ'ব? Agreement. Option D is the correct answer. Okay. আহিছে answer ধুনিয়া. Okay, lunacy, sanity, stupidity, sensibility, insanity. Lunacy মানে কি? অভদ্ৰ ব্যৱহাৰ বুলি ক'ব পাৰি, ৰাইট? আমাৰ অসমীয়া সহজ ভাষাত বুলি ক'লে অভদ্ৰ ব্যৱহাৰ, ব্যৱহাৰ কৰিব নজনা lunacy বুলি কোৱা। তো ইয়াৰ কি হ'ব? sanity মানে নম্ৰভাৱে ব্যৱহাৰ কৰা বুজায়। অপশ্যন A is the correct answer. Okay, so option A যিসকলে কৰিছে পাৰফেক্ট হ'ব। অপশ্যন A is the correct answer. Okay, choose the synonym. এতিয়া synonym লিখিব লাগে। সমাৰ্থক শব্দ আগৰ কেইটা বিপৰীত শব্দ আছিলে, ইয়াৰ পৰা আগৰ যিমান কুৱেশ্যন আছে 35 লৈকে সব আটাইকেইটা চিনোনিমৰ হয়, সমাৰ্থক শব্দ। ওকে, এৰডিকেটৰ সমাৰ্থক কি হ'ব? এৰডিকেট, ডেডিকেট, এলিমিনেট, কমপ্লিকেট, ইণ্ডিকেট। ওকে, তো এৰডিকেটৰ সমাৰ্থক ওলাব দিছে। এৰডিকেট মানে কি বুজায়? ৰাইট, এৰডিকেট মানে ধ্বংস কৰি দিয়া, এলিমিনেট কৰি দিয়া। চ' ইয়াৰ একে অৰ্থ অপশ্যন বিত আছে, এলিমিনেট কৰি দিয়া, শেষ কৰি দিয়া বুজায় এৰডিকেটে। ওকে, চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। ইংলিছ পাৰ্ট SP বক্সি বুকত হ'বনে? হৈ যাব। মায়োপিকৰ সমাৰ্থক শব্দ কি হ'ব? মায়োপিক মনত আছে? মায়োপিয়াৰ পৰা এনচাৰ কৰিব পাৰিবা ইয়াতে। সায়েন্সত মায়োপিয়া, হাইপাৰমেট্ৰপিয়া। মায়োপিয়া মানে কি? কত দেখা নাপায়? মায়োপিয়াৰ হলে মানুহে ওচৰৰ বস্তু দেখা নাপায়, হয় নে নাই? তো ইয়াৰ অৰ্থ হ'ব শৰ্ট সাইটেড। অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ, শর্ট সাইটেড। চলো নেক্সট। ওকে, ইনএভিটেবল, এক্সপেক্টেড, ফিক্সড, আনএভয়েডেবল, প্রবাবল। ইনএভিটেবল ইয়াৰ সমাৰ্থক শব্দ কি হ'ব? ইনএভিটেবল মানে এৰাই চলিব নোৱাৰা, ৰাইট? চ' ইয়াত কি হ'ব? আনএভয়েডেবল। ইনএভিটেবল আমাৰ অসমীয়া ভাষাত ক'ব গ'লে, সহজ ভাষাত বুজিব গ'লে ইনএভিটেবল কি হয়? যাক আমি এৰাই চলিব নোৱাৰোঁ। চ' ইয়াৰ এনচাৰ সমাৰ্থক শব্দ কোন হ'ব? আনএভয়েডেবল। অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। ওকে, চ' অপশ্যন চি আহিছে, ধুনীয়া, পাৰফেক্ট। চলো নেক্সট। ওকে, এইটো আৰু আছে ফ্ৰেগমেণ্ট। ফ্ৰেগমেণ্ট মানে কি বুজায়? এটা সৰু টুকুৰা, ফ্ৰেগমেণ্ট। মাছ ডাঙৰ, স্ক্ৰেপ, ডাইছেকশ্যন, ফ্লক। ইয়াৰ সমাৰ্থক শব্দ কি হ'ব? সেন্টেন্স কাৰেকশ্যনত কৈতো ইয়াত চিনো ইনটো ইজিয়ে দিয়ে ইয়াত। সেন্টেন্স এতিয়া চোৱা, গোটেই পেপাৰখনতো 10% কুৱেশ্যন এনে থাকিবই। 10% কুৱেশ্যনটো থাকিবই যিকেইটা হাৰ্ড টাফ ৰাখিব। সেইকেইটালৈ মন নিদি 90%ত মন কৰা। যদি 90% চিকিউৰ কৰিব পাৰিছা তথাপিও চাকৰি হৈ যায়। ওকে, আমাৰ মেক্সিমাম ফ'কাছ 10%ত থাকে। এইকেইটা নোৱাৰিলোঁ, যিকেইটা কৰিব পাৰি সেইকেইটা যদি 100% কামান ৰাখি দিয়া, যেনে জিকে 30ৰ ভিতৰত যদি আমি 28 টাৰ্গেট কৰিছোঁ, 2 মাৰ্ক মই এৰিয়ে দিলোঁ, 30 ল'ব পাৰি, 28 টাৰ্গেট কৰিলোঁ। ওকে, মেথছত 20ৰ ভিতৰত 18 টাৰ্গেট কৰা, 2 মাৰ্ক মই এৰিয়ে দিছোঁ, 2টা কুৱেশ্যন ইফালে সিফালে কৰিব পাৰে এক্সামিনাৰ। ইংলিছত কিমান হৈ আছে আমাৰ চোৱা, যদি জিকেত আমি টাৰ্গেট কৰোঁ 28 বাদ দিয়া 25 টাৰ্গেট কৰি দিয়া। ওকে, আৰু কমাই দিলোঁ মই। তাৰপিছত এপ্টিটিউডত 20টাৰ ভিতৰত 18টা চকু মুজি কৰিব পাৰি। ওকে, বাকী কি আছে আমাৰ ইংলিছত কিমান হৈ আছে ইয়াতে? 15 দিলে 30, 40, 48। আৰু ইংলিছত যদি মোৰ লছ 35ও কৰিব পাৰা, 35 বাদ দিয়া 42 কৰিব পাৰিম ন আমি। 10টা এৰি দিলোঁ, তথাপি কিমান আহি আছে? 100% যদি কাৰেক্ট কৰা, 8, 5, 13, 8ত 1, 2, 1, 3, 4, 4, 4, 8, 83 100ৰ ভিতৰত, য'ত নেগেটিভ মাৰ্কিং আছে এক্সামত। 100% চিলেকশ্যন হ'ব 83। ৰাইট, 40 আৰামছে ধৰিব পাৰে ইংলিছত। মেথছত এইকেইটাতো মিনিমাম ধৰিছোঁ, ইয়াতকৈ ওপৰতো যাব পাৰি আমি।
যদি আমি এতিয়াৰ পৰা প্ৰিপাৰেশ্যন আৰম্ভ কৰোঁ ইয়াতকৈ ওপৰতো টানিব পাৰি জিকেট এপ্টিটিউডত ইংলিছতো ওপৰত টানিব পাৰি সময় আছে তথাপি মই 40হে ধৰিছোঁ সো কোৱা ইয়াৰ কাৰেক্ট এনসাৰ কি হ'ব ফ্ৰেগমেন্ট মানে সৰু টুকুৰা বুজায় টুকুৰা ৰাইট সো ইয়াৰে অপশ্যন হ'ব সমাৰ্থক শব্দ স্ক্ৰেপে কি বুজায় টুকুৰা বুজায় is the word power book sufficient for backups vocab section yes আগৰবাৰ 70 ত গৈছে জেনাৰেল yes আগৰবাৰ 70 ত গৈছে ধৰি এবাৰ 75 80 ধৰি লোৱা কাৰণ বাকি সেকশন কেটা ইংলিশ যদি অলপ টাফ দিছে বাকি সেকশন কেটা দেখিছা জিকে কিমান ইজি আছিল অলৰেডি কৰালো যিসকলে সোৱানে চাই ল'ব পাৰে ম্যাথছ ৰিজনিং কিমান ইংলিশ ইজি আছিল ওকে সো তাতে আটা কেটা 100% মাৰ্ক লৈ আহি যাব পাৰে ইমফেজ কি বুজায় ইমফেজ গ্ৰোথ কনফৰ্টেশন স্টেলমেট ইম্পসিবিলিটি ওকে সো ইমফেজ মানে কি বুজায় ইমফেজ অৰ্থটোৱে ইমফেজে বুজায় যে আমাৰ কোনো নো প্ৰগ্ৰেছ নাই ৰাইট প্ৰগ্ৰেছ ৰখি যোৱা বুজায় নো প্ৰগ্ৰেছ এটো আমি বুজি পাৰো নো প্ৰগ্ৰেছ বা নো গ্ৰোথ ইয়াৰ কোনো গ্ৰোথ নাই ৰাইট ওকে নো গ্ৰোথ তো ইয়াৰ হিন্ট দি দিনো মই আৰু এটো কোৱেশ্চন ৰাখিম হোমৱৰ্ক কোৱেশ্চন এটো আনসাৰ কৰিব যিসকলে চাই আছে এতিয়া আৰু যিসকলে ৰেকৰ্ড চাব কমেন্ট কৰিব আৰু ইয়াত আৰু 35 কোৱেশ্চন কৰাই দিলো আৰু 15টা কোৱেশ্চন বাকি আছে জট কৰ পৰা আহিব আরসি রিডিং কম্প্রিহেনশনৰ পৰা 15টা কোৱেশ্চন দিছে সো হেতু নেক্সট পাৰ্টত কৰাই দিম 15টা কোৱেশ্চন একেবাৰতে ওকে কাৰণ আরসি টো ডাঙৰ হয় এটা কৰাব গলে বহুত সময় লাগি যাব এটা ক্লাছতে সো নেক্সট পাৰ্টত কৰাই দিম তাৰ পিছত এটো 2021 ৰ পেপাৰত আমাৰ আরসি টো বাকি আছে আৰু অসমীয়া সেকশন টো বাকি আছে তাৰ পিছত 2021 ৰ পেপাৰ সম্পূৰ্ণ হৈ যাব ইউটিউবত তাৰ পিছত 22 ৰ পেপাৰ 23 ৰ পেপাৰ 24 ৰ পেপাৰ যিমানখিনি আছে বিচাৰি উলিয়াই কৰাই দিম ওকে সো যোৱাৰ আগতে যদি ভিডিওটো ভাল লাগিছে লাইক কৰি যাব পাৰে আৰু যদি চেনেলৰ প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি দিব কিহৰ কাৰণে ক্লাছৰ নটিফিকেশন পাই থাকিব তেতিয়া আদাৰৱাইজ মিস হৈ যাব আৰু যদি ইয়াৰ পিডিএফ ফৰ্মো লাগে আমাৰ এপটো ইনষ্টল কৰি ল'ব পাৰে পৰীক্ষা মিত্ৰ আসাম কত আছে প্লে ষ্টৰত এভেইলেবল আছে আৰু যদি কিবা অসুবিধা পাইছে কোনো কোৰ্সত কোনো বিষয় জানিব লগা আছে কোৰ্সৰ বিষয় জানিব লগা আছে যে কোৰ্সৰ বিষয় এটো ফোন কৰিও জানি ল'ব পাৰে বা WhatsApp মেছেজ কৰিলেও ৰিপ্লাই পাই যাব আৰু যদি ল্যাপটপত এক্সেস কৰিব বিচাৰে parikshamitra.assam.com গলেই হল তাতে আমাৰ গোটেই কন্টেন্টখিনি তাতে পাব ওকে সো এইকিটাই আছিল আৰু যোৱাৰ আগতে আকৌ এবাৰ কোৰ্সৰ বিষয়ে কৈ দিও কাৰণ কোৰ্স স্টাৰ্ট হোৱা পিছত তেতিয়া পিছ পৰি যাব তেতিয়া লৈ কোনো লাভ নহব সেই কাৰণে মই এক সপ্তাহ সময় ৰাখিছো ৰাইট পটককে সকলো হাতত টকা নাথাকিবও পাৰে মেনেজ কৰিব লগা হয় ৰাইট যেহেতু এসপাইৰেন্সৰ হাতত টকা কৰবাৰ থাকিব ঘৰৰ পৰা দিলেহে থাকিব কিবা কেনেকে টিউচন কৰাই চলি আছে সো সেই কাৰণে অলপ সময় ৰাখিছো আৰু প্ৰাইসও সেই কাৰণে কমাইহে ৰাখিছো যাতে সকলোৱে ধুনিয়াকে ক্লাছেছ চাব পাৰে আৰু এটা প্ৰিপাৰেচন কৰিহে যাব পাৰে এটা লেভেলৰ প্ৰিপাৰেচন কৰি এক্সামত বহিব পাৰে এটুত পাই যাব গোটেই কোৰ্সৰ লগতে প্ৰেক্টিস পিডিএফ পাব প্ৰেক্টিস কৰিবলৈ আৰু প্ৰেক্টিস পিডিএফ টপিক ওয়াইজ পাব ধৰি লোৱা আজি এটা ক্লাছ হ'ল এটা টপিকত ক্লাছ হ'ল ইয়াৰ ওপৰত প্ৰেক্টিস পিডিএফ পাই যাব ঘৰত প্ৰেক্টিস কৰিবলৈ নোটস পাই যাব এক্সট্ৰা পিডিএফ পাব কাৰেন্ট এফেয়াৰৰ মেগাজিনছ পাব ঢেৰ বস্তু পাব সো ইয়াতে ক্লাছটো সামৰিছো এন্ড লগ পাম অহাকালি আকৌ নতুন ক্লাছৰ সৈতে টিল দেন আপোনালোকে প্ৰিপাৰেচন কৰি থাকক কৰি যাওক আৰু এনে নহয় যে এক্সামৰ নোটিস আহিলেহে প্ৰিপাৰেচনটো অলপ ভালকে আৰম্ভ কৰিম নহয় যদি সিৰিয়াস হৈছা ষ্টাডিৰ বিষয়ে যে ADRE 2.0 টো একো নহল 1.0 টো একো নহল বিভিন্ন পোষ্ট ডিএমই নন টেকনিক্যালটো একো নহল তো এইটো আকৌ লাষ্ট আৰু এটা চান্স দিছে সো সেই চান্সটো যাতে মিস নহয় ওকে সো 10 লেভেলৰ প্ৰিপাৰেচন কৰা আৰু নিজক সদায় মনত কৰাই ৰাখা কি ৰাখিব লাগে যে মোৰ এটাহে পোষ্ট লাগে আৰু ইয়াৰ বাবে মই মোৰ 100% দিবলৈ সাজু আছো এইটো লাইন সদায় নিজকে কৈ থাকিবা হৈ যাব বাকি মোলৈ এৰি দিয়া যিমান কত কি পঢ়িব লাগে কৰ পৰা কি চাব লাগে হেতুটো ইয়াতে শিকাই দিম আৰু ইউটিউবত প্ৰিভিয়াস ইয়াৰ ক্লাছেছ চলি থাকিব ধন্যবাদ সকলো ক্লাছত জয়েন কৰাৰ বাবে শুভৰাত্ৰি জয় অসম জয় হিন্দ থ্যাংক ইউ টু এভৰিওয়ান